শিকিম কেনেকে গ্রেভি দহি দম আলু বনোৱা হয়। গ্রেভি দহি দম আলু বনাবৰ বাবে আমাৰ ইনগ্রিডিয়েন্টস লাগিব বইল আলু। মই আলুখিনি হালধি আৰু নিমখে দি মিহলাই থৈছোঁ। আৰু লাগিব আমাৰ জলকীয়া, আদা নহৰুৰ পেষ্ট আৰু মিহিকৈ কাটি লোৱা পিঁয়াজ আৰু টমেটো। আৰু লাগিব আমাৰ হাফ টি স্পুন জিৰা পাউডাৰ, হাফ টি স্পুন ধনিয়া পাউডাৰ, হাফ টি স্পুন ৰেড চিলি পাউডাৰ, হাফ টি স্পুন চুগাৰ আৰু লৈছোঁ মই দৈ, মিঠা দৈ। এইখিনি পেষ্ট বনাবৰ বাবে মই ভাজি লৈছোঁ জিৰা, পাঁচফোৰণ, লং, ইলাইচি, দালচেনি আৰু শুকান মৰিচ। ভাজি লৈ মই মিহিকৈ পিহি লৈছোঁ। এতিয়া মই পিহি লোৱা মিক্সাৰখিনি দৈৰ লগত ভালদৰে মিক্স কৰি লৈছোঁ। তাৰপিছত মই 3 টি স্পুন তেল গৰম কৰি আলুখিনি ফ্ৰাই কৰি লওঁ। এনেদৰে ফাৰ্ষ্ট অফ অল আলুখিনি আমি ফ্ৰাই কৰি লওঁ। এতিয়া ভাজি লোৱা আলুখিনিক আমি ওলোৱাই থৈ পিঁয়াজ আৰু টমেটোখিনি ভাজি লওঁ। এতিয়া মই ইয়াতে জলকীয়াখিনি দি দিম আৰু আদা নহৰু পেষ্টখিনিও দি দিম। এতিয়া মই ইয়াতে দৈৰ মিক্সাৰখিনি ভালদৰে মিহলাই দিম। ইয়াৰ পিছত এতিয়া মই দিম হাফ টি স্পুন হালধি পাউডাৰ, হাফ টি স্পুন নিমখ আৰু দিম মই হাফ টি স্পুন জিৰা পাউডাৰ, হাফ টি স্পুন ধনিয়া পাউডাৰ, হাফ টি স্পুন ৰেড চিলি পাউডাৰ, হাফ টি স্পুন চুগাৰ ইয়াতে এড কৰিম। এতিয়া মই ইয়াতে আলুখিনি দি ভালদৰে ফ্ৰাই কৰি লওঁ ফৰ 5 মিনিট। চাওক কিমান ধুনীয়া কালাৰ আহিছে। এতিয়া মই ইয়াতে পানী এড কৰি দিম। আৱাৰ গ্ৰেভি দহি দম আলু ইজ অলমষ্ট ৰেডি। গ্ৰেভি দহি দম আলু ইজ ৰেডি। নাও ইউ কেন চাৰ্ভ ইট উইথ ৰুটি, পৰাঠা, ফ্ৰাইড ৰাইচ।